Hello everyone, swagatam janaisu mor onno eta video loi aro ajer video tu kome paisa unboxing video hobo aro eta mobile anisu mainak dekhisena aro eta mobile tu sangi tu unboxing korim aro ekebare kom damot eta thuniya mobile ana koise apnalo jodi mobile kinibo boli bhabi ase video tu sob labdhay hobo aro mo mobile ta unboxing koru eta dekha paise C12 realme sailo ekhon dekhai asu baro aro ইয়াতে কিছু গাইডবুকখন ইয়াতে আছে এইটো পঢ়া নাযায় আৰু এই পিনটো আৰু এইটো মোবাইলটো মোবাইলটো চব কি ধুনীয়া লুক দিছে আৰু ইমান ডাঙৰ মোবাইল কিমান ইঞ্চ পৰা হ'ব 5.5 ইঞ্চ মান হ'ব চাগে আৰু ইয়াতে আমি অন কৰি চাইছোঁ এবাৰ আনবক্সিং হৈছে তথাপিও আপোনালোকৰ কাৰণে মই আনবক্সিং কৰিলোঁ আৰু এইটো আপোনাৰ 32 GB ৰম হয় আৰু 3 GB ৰেম আছে ইয়াৰে তলত চাৰ্জাৰবোৰ আছে চাৰ্জাৰ আছে হেডফোনটো আজিকালি নিদিয়ে মই জাষ্ট কেমেৰা কোৱালিটিটো আপোনাক দেখাই আছোঁ এই কেমেৰা কোৱালিটি চব কি ধুনীয়া ইয়াৰ ফটো চব ধুনীয়া কেমেৰা কোৱালিটি ধুনীয়া আৰু কেমেৰা কেইটা আছে চাওকচোন পিছফালে তিনিটা কেমেৰা আছে লগতে এটা ফ্লেশ আর কালারটো সিলভার কালার হয় এটা ধুনিয়া আর বেলেগ বেলেগ কালার তো পাই যাব আর ইয়ারে মই দামটো দেখাই আছো আপনাদের এই সব অনলি 8000 এটা অনলাইন অনলাইন তো সাইছো অনলাইন তো এটা 8000 এ আছে গটিকে 7999 আছে 8000 এর লইছে বেশি বলা ইয়ারে পিনটো আৰু বাকী আৰু বাকী ফেচিলিটিখিনি থাকেই গোটেই মোবাইলত একেই এণ্ড্ৰইড মোবাইল হয় এইটো তো এইটোৱে আৰু এইখিনি আৰু কম দামত এটা ভাল মোবাইল মোবাইল ল'ম ল'ম বুলি যদি ভাবি আছে এইটো মোবাইল চাব পাৰে এবাৰ আৰু বহুদিনৰ মূৰত আমাৰ মাইনাকো দেখা পালে হয় মাইনা কাগজ খাই ভাল পায় এটা কাগজ প্লাষ্টিক আৰু এটা কথা ক'ব মই পাহৰি থাকিলোঁ আৰু এই মোবাইলৰ বেটাৰী একদম হেভি বেটাৰী দিছে 6000 mAh বেটাৰী আজিকালিতো আৰু ইমান কম দামত এনেকুৱা হেভি বেটাৰী নাপায় কমেও এতিয়া মোবাইলটো আনবক্সিং কৰি দেখুৱালোঁ আপোনালোকক যদি মোবাইল কিনিম কিনিম বুলি ভাবি আছে এইটো মোবাইল এবাৰ চাব পাৰে ধুনীয়া মোবাইল কেমেৰা কোৱালিটিটো মই দেখালোঁ আৰু 32 GB ৰম আছে 3 GB ৰেম আছে 4 GB ৰেম পায় চাব পাৰে ভাল মোবাইল আৰু ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে লাইক এটা দি দিব আৰু